ইমান জ্বালা পাই আছো এইকেইদিন, একটু আজি ফিটিং কৰিহে আহাৰ দিম। সদায় সদায় মই দমকল মৰিব লাগে, দমকল মাৰোঁতে মাৰোঁতে সকলোৰে আজাৰ হ'ল। আজি এইটো ফিটিং কৰিম, পটলৰ পানী উলে নদীবোৰ আজি বৈ যা। দেখা নাই এইটো ভাল কৰি আছো। আজি হেনো সময় পালিনে? অতদিনে খবৰ পোৱা নাছিলি। কি আকাবা আৰু, কোনদিনা দমকল মাৰি পাইছা? মই এইটো সদায় সদায় মাৰি থাকিব লাগে। মই জানো নামাৰাহে আছো। কোনদিনা মাৰিছা? মাইনা দেখোনে, আহিলিয়ে তই? আহিলো দেখছানে, ভিনিয়েৰে বুৰ্বক তই কাৰ মোৰ কৰাক লাগছি। মই থাকা নাই আইছো আৰু তাতে ভাৰাত। নাগেটা যেনকে আছে সেনকে খালি হল আৰু বজাৰত কিয় যাবা লাগে? সোমালে ভাই ঘৰৰ ভিতৰত, আজি দুয়োটাই লগ লাগি মোৰ মাথাটো নষ্ট কৰবা। কিহে পালা হয় দুয়োটা বুৰ্বকে লগ লাগছি, শেষ কৰিলা আজি? নাই এইটো আজি ফিটিং কৰিবহে লাগবো, চাটা বেয়া হৈ যাব। এনে যদি এইকেইটা দিনত পইচা পাতি নাই, আকৌ কোনা বংশ মৰে আহি। এইকেইদিন ইমান অশান্তি পাই আছো, আজি ফিটিং কৰিহে আশাৰে বেয়াখন ফুটা কৰো হয়, তাৰকেইটা ইফালে দি বাঢ়ি কৰো। এডাল বেয়াই হল হম পাইছো নে লাইনডাল হে গেলা। এই শুনছা, হাতুৰিটো লৈ আছো ইফালে দিয়া, কোনো ইফালে বেৰাখন ভাঙি বাটো কৰিব লাগবো। মেচিনটো খেলা মাখুচি নেকি? কিয় কমি আছো? আপুনি বুজি পোৱা নাই, এইটো এটা ধৰি ফেলে পিছফালৰ মুখামানে বুৰ্বক মুখা থুপুৰি লাগি অশান্তিৰ বাকী নোহোৱা কৈছে। যা মটৰটো লৈ যা, যা মটৰ লৈ যা, ইমান জ্বালা এই মুখৰ লগত। পানী ওলোৱা মটৰটো আনবা দিছো, মই কিহৰ পাপৰ ফলত এৰ লগত বিয়া হবা লগা হলে, গোটেই গড় গোষ্ঠীয়ে সিহঁতৰ বুৰ্বকে মোক খাই মাৰিছে। বহুত কষ্টৰ ফলত মটৰটো ফিটিং কৰা, যিমান হলেও কোনোবা আছে একো নাই খাবা লাগে। ঘৰত আকৌ তাকে কব যায় শহুৰবোৰে শাহুৱে বেয়াই পাব।
খাবি নেকি এটা নাঙ্গে দে এইগুলা খাই থাকবা নালগে ভাত খাবি যৌ গকুল দাদা ঘৰটো কাম আছে হাফ দিছে নে ফুল দিছা চাও চাও ফুল দিছো ফুল আৰু সস্তু দিবিচোন বঢ়িয়াকে ঢালি খোৱা ৰঙা ৰঙা সেই সস্তু কথা কৈছো হয় অ ভাতৰ চৰুত চচৰ খাব ওলোৱা বুলি ভাবছা নেকি দাদা খাংকে খা দে গকুল সস্তু জুতি হোৱা নাই দেই ভাজা কমকে ৰাখছি নেকি চাও চাওটো অলপমান পিঁয়াজ দিছোন চটি হলো চচ বঢ়িয়া জুতি এই চামুচ দিছো চামুচ হৈছে নাখাই দিয়া তোৰ হাতেদি খাব লাগছি বঢ়িয়া লাগছে আৰু ঘৰত ভাত খাব নাংগে দে খাই থাকে ঢালি দিওঁ মমতা শেষা কৰিলি নেকি আৰু কিবা খাবি পেট নহল মম দি এই লগত একে কি হব গকুল আৰু খাবা লাগি কি আছে চিংৰা এটা দিছো নাই পাতো চকাই দেখোন এই লাষ্ট লঘু কৰিব মাথাত বুলি কব কান্দি মৰে এই গৰম পানী মুখত মাৰো নেকি কি কান্দি মৰে নাখাই দিয়া অলপ বেয়া লৈছো